Hello friends, আজি আমি আহিছো তিনসুকিয়াৰ প্লাষ্টিক ফ্যাক্টৰীত আৰু আজি আমি চাম যে কেনেকৈ আসলে প্লাষ্টিক বনোৱা হয় আৰু ইফালে আমি সোমাই যাওঁ ইয়াত প্লাষ্টিক বনোৱা হয় বেলেগ বেলেগ ধৰণৰ বস্তু ইয়াত পেক কৰি থোৱা আছে ইয়াত ঢেৰ বেলেগ বেলেগ টাইপ অফ বস্তু বনোৱা হয় আপুনি চাইছে ইয়াত কেনেকৈ বেগছত থোৱা আছে তাকে এইটো আমি ডেলিভাৰ কৰিব পাৰে বেলেগ বেলেগ শ্বপছত বহুত গাল বস্তু থোৱা আছে এইটো এটা মেচিন হয় আৰু বৰ্তমান ইয়াত ফ্লাৱাৰ টাব বনোৱা হৈছে নহলে আপুনি গপ্পৰ এটা ফ্লাৱাৰ পট বনোৱা আছে আৰু এই মানুহজনে পটটো যেতিয়া ৰেডি হৈ যায় তেতিয়াহ'লে এই মেচিনটোৰ পৰা উলিয়াই আনে আপুনি ইয়াৰ তেখেতৰ ছাইডত চাব পাৰে যে কিমান গাল টাবছ আছে সেইবোৰ তেওঁ নিজে উলিয়াই পিনি তাতে থৈছে এইটো চাওক আৰু এটা টাব ওলাই আনিলে আৰু আকৌ বন্ধ কৰি পিনি আৰু বস্তু বনাব দি আছে ইয়াত ফেনবোৰ লাগি আছে কাৰণ ইয়াত এটা স্মেল আছে যোনটো স্মেল অকণমান বেয়া লাগে বাৰু আৰু আপুনি জানে প্লাষ্টিক যোনটো যেতিয়া জ্বলাই দিওঁ তেতিয়া কেনেকুৱা স্মেল আহে সেইটো স্মেলে হয় ইয়াত চাওক এইবোৰ সব বস্তু প্লাষ্টিকেদি এতিয়া বনোৱা হৈছে এইফালে এইটো চাগে ইনভাৰ্টাৰ হয় আই থিংক বা ইলেক্ট্ৰিক যোনটো ইলেক্ট্ৰিকৰ যোনটো কানেকশ্যন ইয়াত মেচিন বহুত গাল থোৱা আছে যোনবোৰ কেইটামান অট'মেটিক হয় আৰু কেইটামান অট'মেটিকে হয় বাট মানুহে বস্তুটো ওলাই পিনি ভালকৈ এটা জেগাত ধুনীয়াকৈ থ'ব লাগিব আৰু ইয়াত ফেনছো থোৱা আছে এইবোৰ সবতো বেলেগ বেলেগ বস্তু বনোৱা যায় কেইটামানত বটলছ কেইটামানত টাবছ কেইটামানত বাল্টিং বা এনেকুৱা বস্তু বহুতবোৰ আৰু এইটো আমি এটা সোমাম এতিয়া এটা নেক্সট বেলেগ এটা ৰুমত এইটো আমি ৰুমত সোমাই ল'লোঁ এইটো এটা ষ্ট'ৰ ৰুম বুলি আপুনি ক'ব পাৰে কাৰণ ইয়াত বহুত গাল বস্তু থোৱা আছে এইবোৰ এটা টাবে হয় চাগে আই ডণ্ট ন' এই সববোৰ বেগতে প্ৰত্যেকটো বেলেগ বেলেগ বহুত বেলেগ বস্তু আছে কাৰণ আপুনি আন্দাজা লগাব পাৰে যে প্লাষ্টিকৰ কিমান বস্তু থাকে সেনেকুৱা টাইপকৈ কাৰণ প্লাষ্টিকৰতো আজিকালি চবেই এইটোৱে ইউজ কৰে বাৰু ইয়াৰ পৰা আমিও কিবা কিবি বস্তু বাই কৰিম আমি এইবোৰ বস্তু আনিছোঁ তাৰ পৰা বাই কৰি পিনি আৰু চাগে আপুনি গম নাপায় যে আমি এটা জেগাত শ্বিফ্ট হ'ম আৰু সেইটো কাৰণে আমাক কিবা কিবি বস্তু লাগে লাইক উপছ চাওক আপুনি ইয়াৰ ভিতৰত আৰু এটা আছে ইয়াত ঢেৰ বস্তু আছে কিবা কিবি এইবোৰ ফ্লাৱাৰ টাবছ আমিও কিনি ল'লোঁ ফ্লাৱাৰ পটছবোৰ ওৱান ডিজাইনো আছে ইয়াত আৰু ইয়াত বাকেটছ ফুকেৰাও আছে আৰু ইয়াৰ পৰা এতিয়াও স্মেল আহি আছে বিকজ অকণমান চাগে টাইম লাগিব সেই স্মেলটো যাবলৈ বিকজ আমি যেতিয়া কিনিছিলোঁ একদম ফ্ৰেছ আছিলে ফ্ৰেছ বাছ মানে সেইটো সময়তে আৰু মেচিনৰ পৰা ওলাইছে সেইটো কাৰণে এটা স্মেল থাকি যাব মেল্টিঙৰ এইখিনি বস্তু আমি কিনিছোঁ ফ্ৰেণ্ডছ আজিৰ কাৰণে ইমানে আৰু এবাৰ আমি মিট হ'ম নেক্সট ভিডিঅ'ত তেতিয়াৰ কাৰণে বাই আৰু প্লিজ এটা লাইক এটা ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব নিজৰ ফ্ৰেণ্ডছৰ লগে চ' বাই বাই ফ্ৰেণ্ডছ